Dear students, Maths Education to Malok Hokoloka Swagan Dalu. I'm intimated a homes in a bidu de Dadu part study Korea Silver Yar, a type of topic Amikover Kursu. Itia, as in a video to Kataman important questions, Zigama 2024 metric board hot, Kub Besiko has Sansa. I mean, discuss Kurba Bissu, could get a camera, a cacolo video to Moloka side Kiba, Ahazon, Amar, a camera first question to me discuss Kuru, intimated Moloka screen on the Kisa, the R Rudhor adult tar. Adult tar or Kotakoises are Rudoktur Mankoise R. এতিয়া তাক পাঁচটা সমান ভাগত ভাগ কৰিছে সিম্পলি আমাক কি কৰা হৈছে আমাৰ এডাল তাৰডাল আছিল এই তাৰডালৰ ক্ষেত্ৰত এডাল তাৰ বুলি আমি বিবেচনা কৰিছো এই তাৰডালক আমি কি কৈছো পাঁচটা ভাগত ভাগ কৰিছো দুটা তিনটা চাৰিটা পাঁচটা এ আমাৰ বাবে পাঁচটা ভাগ আমি পাইছো গুটেই তাৰডালৰ ৰুটটো আমাৰ ওভারঅল আমাৰ ৰুট আছিল আমাৰ বাবে r এতিয়া আমি তাক পাঁচটা ভাগত ভাগ কৰিলো 1 2 3 4 আৰু 5 এতিয়া এই পাঁচটা ভাগত ভাগ কৰাৰ পিছত তাৰ পিছৰ পাৰ্টটো আমি পঢ়িবলৈ ট্ৰাই কৰো এই তাৰডালক পাঁচটা সমান্তৰ ভাগত ভাগ কৰি এই অংকবোৰ জিবৰ টুকুৰা পালো এই টুকুৰা বিলাক কি কৰা হৈছে সমান্তৰ সজ্জাত সজ্জিত কৰা হৈছে টুকুৰা বিলাকক আনি পেলাই এনেদৰে এটা ৰুধক বুলি আমি ৰুধক হিচাপে যেটো কৈ আছো গতিকে আমি এনেদৰে ৰুধকৰ সিম্বলটো ব্যৱহাৰ কৰিছো তোমালোকলৈ এবৰ জাস্ট বুজিব কাৰণে তোমালোকক মই দেখুৱাই আছো চাৰিটা পাঁচটা একেদৰে ইহৰক এনেদৰে সংজিত হৈ থাকিব এনেদৰে সংযোগ কৰা হল ইহটো এনেদৰে সংযোগ কৰি দিয়া হল এনেদৰে সংযোগ কৰি দেখুৱা হৈছে তোমালোকে নিশ্চয়কৈ এখিনি ধৰিব পাৰিছা কি বুজাব বিচাৰিছে গম পাইছা এতিয়া এই যে ৰুধকটো গোটেই ৰুধকটোক এটো যেটো আমাৰ তাৰডাল জিডাল আছিল যাৰ ৰুধ আছিল আৰ তাক ভাগ কৰা হৈছে এনেদৰে পাঁচটা ভাগত ভাগ কিটা প্রত্যেকটো টুকুৰা এনেকো এটা এটা পিস আনি পলে ইয়াত সংযোগ কৰা হৈছে সংযোগ কৰাৰ পিছত আমাৰ বাবে যেটো সমতুল্য ৰুট বুলি কোৱা হৈছে এই নতুন কৈ তৈয়াৰ কৰা আমাৰ সজ্জাটোৰ ক্ষেত্ৰত সমান্তৰাল সজ্জাত সজ্জিত কৰাৰ পিছত আমাৰ যেটো ৰুট সেই ৰুটটো কোৱা হৈছে এই গোটেই ডলৰ এই সার্কিটটোৰ পৰা আমাৰ ইয়াৰ পৰা যেটো ৰুট লব সেই ৰুটটোৰ মান আমাক কোৱা হৈছে আর ডেছৰ দ্বাৰা তাক ডেনট কৰা হৈছে ইয়াক ডেনট কৰিছে আর ডেছৰ দ্বাৰা অৰ্থাৎ আমাৰ বাবে সমতুল্য ৰুট আর ডেছ বুলি কৈ দিয়া হৈছে এতিয়া আমাক কৈছে যে যদি তেনেকুৱা হয় তেতিয়াহ'লে তোমালোকে আৰ আৰু আৰ ডেছৰ মাজত সম্পৰ্কটো উলিওৱা আৰ আৰু আৰ ডেছৰ মাজত যিটো ৰেচিঅ' হ'ব আৰ ডিভাইডেড বাই আৰ ডেছৰ মান কিমান হ'ব আমাক উলিয়াব দিছে ইয়াতে এটা কথা স্পষ্ট হৈ আছে যে আৰৰ যিটো মান এটো লৰছৰ হোৱা নাই ওপৰৰ যিটো ৰুট আছিলে সেই ৰুটটোৰ ক্ষেত্ৰত কোনো ধৰণৰ খেলিমেলি হোৱা নাই কিন্তু এইবাৰ কি কৰিছে যিহেতু এই আৰ নামৰ যিটো ৰুধক আছিলে সেই ৰুধকটো পাঁচটা ভাগত ভাগ কৰিছে গতিকে প্ৰত্যেকটো ভাগৰে ৰুট হ'ব এনেধৰণৰ প্ৰত্যেকটো ভাগৰ ক্ষেত্ৰত ৰুট আমি পাম এনে ধৰণৰ পাঁচটা ভাগ কৰিছে গতিকে প্ৰত্যেকটোৰ ক্ষেত্ৰত r বাই 5 এতিয়া এই r বাই 5 যেকিটা ৰুধক সেই ৰুধকিটা আনি পেলাই সমান্তৰাল সজ্জাত সজ্জিত কৰিছে আৰু তাৰ সমতুল্য ৰুট দিয়া আছে আমাক এটো এতিয়া ঘটনাটো হৈছে যে সমান্তৰাল সজ্জাত সজ্জিত থাকিলে আমাৰ বাবে ফৰ্মুলাটো হৈছে এনে ধৰণৰ 1 বাই r ডেছ ইকুৱেল টু 1 বাই r বাই 5 প্লাছ 1 বাই r বাই 5 প্লাস এনেদৰে গৈ গৈ কিমানটা হ'ব আমাৰ বাবে 1 বাই r বাই 5 যেহেতু পাঁচটা ৰুট সংযোগ কৰিছে গতিকে এটো কেবাৰ হ'ব পাঁচবাৰ আমি এনেদৰে যোগ কৰিছো গতিকে থাকি আৰু ইহঁতক পাঁচবাৰ যোগ কৰাৰ পিছত আমি কিমান পাম বুলি ক'লে ক'ব পাৰোঁ চিম্পলি 5 ইনটু 1 বাই r বাই 5 এইটো আমি পাম গতিকে এই 5 ইনটু 1 বাই r বাই 5ক আমি সজাই যদি লিখিবলগীয়া হয় তেতিয়াহ'লে ইয়াক লিখিম 5 ইনটু 5 বাই r তোমালোকে নিশ্চয় জানা যে 1 ডিভাইডেড বাই যেতিয়া থাকে তেতিয়া কি কৰি দিব লাগে সদায় আগতাক উল্টা কৰি দিব লাগে আৰু সেইমতে আমি উল্টা কৰি দিলোঁ দিয়াৰ লগে লগে কিমান পাম আমি 25 ডিভাইডেড বাই r অৰ্থাৎ r ডেছৰ মান যেতিয়া যদি আমি উলিয়াব বিচাৰোঁ r ডেছ ইকুৱেল টু হ'ব r ডিভাইডেড বাই 25 এইটো হ'ব আমাৰ আৰৰ r ডেছৰ মান এতিয়া আমাক যিহেতু কোৱা হৈছে যে আর আৰু আর ডেছৰ অনুপাত গতিকে আর ডেছৰ মানটো আমি ইয়াৰ পৰা যদি ব্যৱহাৰ কৰিব বিচাৰোঁ তেতিয়াহ'লে কি হ'ব ইয়াত ইয়াত তোমালোকে নিশ্চয় কৰি দিছা আর ইনটু 25 বাই আর এইটো তোমালোকে জানা তলতো উল্টাপাক মাৰি দিয়ে হৰণৰ জেগাত পূৰণ চিন দিয়াৰ লগে লগে তলৰ কোৱান্টিটিটোৱে উল্টাপাক মাৰে আৰু সেইমতে আমি লিখিলোঁ এতিয়া যদি আমি আর কেনচেল কৰোঁ তেতিয়াহ'লে কিমান পাম 25 অৰ্থাৎ যিটো আমাৰ অনুপাত তোমালোকে দেখিছা অপশ্যনবিলাক তোমালোকে নিশ্চয়কৈ অবজাৰ্ভ কৰিছা অপশ্যনবিলাকৰ ভিতৰত তোমালোকক কোৱা হৈছে আমাৰ বাবে কোনটো অপশ্যন কাৰেক্ট হৈছে আমাৰ বাবে ডি অপশ্যনটো 25 লিখা আছে গতিকে তোমালোকলৈ ডি অপশ্যনটো তোমালোকৰ বাবে কাৰেক্ট অপশ্যন হ'ব
আৰু এটা অতিকৈ ইম্পৰ্টেণ্ট কুৱেশ্যন তোমালোকৰ বাবে স্ক্ৰীণত ইতিমধ্যে দেখিছা, কুৱেশ্যন নম্বৰ 10 যিটো কোৱা হৈছে, তাত কোৱা হৈছে যে 176 ওমৰ কিমানটা ৰোধক হলে 220 ভল্টৰ লাইন এটাত 5 এম্পিয়াৰ প্ৰৱাহ পোৱা যাব। আমাক কৈছে এটা এটা ৰোধকৰ মান 176 ওম, আৰু এনেকুৱা ৰোধক কিমানটা সংযোগ কৰিব লাগিব আমাক সেইটো কথা কোৱা নাই। আমাক কৈছে ফাইন কৰা তুমি যে 176 ৰোধৰ ওমৰ কিমানটা ৰোধক তুমি সংযোগ কৰিবা, যাৰ বাবে আমাৰ চাৰ্কিটটোৰ ক্ষেত্ৰত পটেঞ্চিয়েল ডিফাৰেঞ্চ অৰ্থাৎ বিভৱ ভেদৰ মান আমাক দিয়া হৈছে 220 ভল্ট, আৰু এই ক্ষেত্ৰত হ'বলগীয়া বা পাবলগীয়া বিদ্যুৎ প্ৰৱাহৰ মান আমাক দি দিছে 5 এম্পিয়াৰ। এতিয়া ঘটনাটো হৈছে আমাক দিয়া থকা ইনফৰ্মেশ্যনখিনি আমি পোনপ্ৰথম নোট কৰি লওঁ। একেবাৰে প্ৰথম তোমালোকে লিখি লোৱা যে দিয়া আছে আমাৰ বাবে বিভৱ ভেদ কমা ভি ইকুৱেল 220 ভল্ট। আৰু কি দিছে আমাক? বিদ্যুৎ প্ৰৱাহ বা প্ৰৱাহ যাক কাৰেণ্ট আইৰ দ্বাৰা ডিনোট কৰা হয় ইকুৱেল টু আমাৰ বাবে কি হ'ব 5 এম্পিয়াৰ। এতিয়া এটা ৰোধৰ মান আমাক দিয়া হৈছে, কিন্তু আমাক কৈছে ৰোধক কিমানটা সংযোগ কৰিব লাগিব। এটা ৰোধৰ মান আমাক কৈছে 176। যদি এটা ৰোধৰ মান 176 হয়, তেনেকুৱা 176 ওমৰ কিমানটা ৰোধক তুমি সংযোগ কৰিবা। ইয়াত এনেকৈ কোৱা নাই যে তুমি সমান্তৰাল সজ্জাতেই সংযোগ কৰা, এনেকৈ কোৱা নাই যে তুমি শ্ৰেণীবদ্ধ সজ্জাতেই সংযোগ কৰা, আমাক সেইটো স্পেচিফাই কৰা নাই। আমি নিজেই কেলকুলেশ্যনৰ ফলত আমি গম পাব লাগিব, কুৱেশ্যনটো ষ্টাডি কৰি আমি গম পাব লাগিব যে আমি কেনেধৰণৰ সজ্জাত সজ্জিত কৰিম। এতিয়া আমাৰ বাবে মূল চাৰ্কিটটোৱে কাক চিনি পায়? আমাৰ মূল চাৰ্কিটটোৱে ভিতৰত সমান্তৰাল সজ্জা আছে, শ্ৰেণীবদ্ধ সজ্জা আছে, সেইবোৰ কথাৰ লগত আমাৰ কোনো মতলব নাই। আমি এটা কথা ভালদৰে জানো, সেইটো হৈছে যে আমাৰ সমতুল্য ৰোধ কিমান। গোটেই চাৰ্কিটটোৰ বাবে সমতুল্য ৰোধটো যিটো হ'ব তাৰ ওপৰত নিৰ্ভৰ কৰি আছে গোটেই কুৱেশ্যনটো। গতিকে আমি যিহেতু নাজানো, আমাৰ স্পেচিয়েলি এটা ৰোধৰ মানহে যিহেতু আমাক দিয়া হৈছে, তেনেকুৱা কিমানটা ৰোধক লগ লাগিছে, কেনেদৰে লগ লাগিছে, আল্টিমেটলি কিন্তু আউটপুট কিন্তু এটা হৈছে, আমি এটা সমতুল্য ৰোধ পাম। এই সমতুল্য ৰোধৰ মানটো আমি যিহেতু নাজানো, একেবাৰে প্ৰথম কামটো হৈছে আমি তাক ফাইন কৰি লোৱা। গতিকে আমি যদি কওঁ, ধৰা হ'ল বৰ্তনীটোৰ সমতুল্য ৰোধ যাক আমি আৰৰ দ্বাৰা যদি ডেনোট কৰোঁ, এতিয়া যিহেতু আমি নাজানো ছিৰিজত আছে নে পেৰেলেলত আছে, গতিকে আৰ পি আৰ এছ তেনেধৰণৰ কোনো কথা আমি ইয়াত লিখা কৰা নাই। এতিয়া সমতুল্য ৰোধ আমি পালোঁ, আমি জানো সমতুল্য ৰোধ আৰু বিদ্যুৎ প্ৰৱাহ আৰু বিভৱ ভেদ ইহঁতৰ মাজত এটা সম্পৰ্ক আছে, ভি ইকুৱেল টু আই আৰ। তাৰ পৰা চিম্পলি আমি ক'ব পাৰোঁ আৰ ইকুৱেল টু হ'ব ভি বাই আই, অৰ্থাৎ ভি মান যদি আমি কওঁ 220, আই মানটো আমাৰ বাবে হৈছে 5। ফাইনেলি যদি দুটাকে কেলকুলেশ্যন কৰিবলৈ বিচাৰোঁ তেতিয়াহ'লে আমাৰ বাবে 44, অৰ্থাৎ 44 ওম হ'ব আমাৰ বাবে মুঠ আমাৰ গোটেই সজ্জাটোৰ ক্ষেত্ৰত সমতুল্য ৰোধটো আমি ফাইন কৰি পালোঁ, সেইটো হৈছে আমাৰ বাবে 44 ওম। এতিয়া যদি সমতুল্য ৰোধটো যদি 44 ওম হয়, এটা কথা ক্লিয়াৰ হৈছে, এটা এটা ৰোধৰ মান আমাক দিয়া হৈছিলে 176কৈ। এতিয়া যিহেতু দেখিছোঁ যে সিহঁতক সজ্জাত সজোৱাই লোৱাৰ পিছত আমাৰ বাবে সমতুল্য ৰোধ 44 ওম হৈছে, অৰ্থাৎ ৰোধৰ মান যিহেতু কমি গৈছে, গতিকে এটা কথা ক্লিয়াৰ, সমান্তৰাল সজ্জাতেই সজ্জিত হৈ আছে। ৰোধৰ মান যেতিয়া কমিব লগা হ'ব তেতিয়া সদায় সমান্তৰাল সজ্জাত সজ্জিত হ'ব। গতিকে এটা কথা ক্লিয়াৰ হ'ল যে আমাৰ গোটেই 176 ওমৰ যিকেইটা ৰোধ আছিলে সেই আটাইবোৰ ৰোধ কিহত সজ্জিত হৈছে? আমাৰ বাবে সমান্তৰাল সজ্জাত সজ্জিত হৈছে। এতিয়া যদি সিহঁত সমান্তৰাল সজ্জাত সজ্জিত হয়,
তেতিয়া হলে সিম্পলি আমি কি বলি কব পারো যে 1 বাই আর ইজ ইকুয়াল টু এটা এটা রুধৰ ক্ষেত্ৰত মান আছেলে 176 এটা রুধকৰ মান যেটো সমান্তৰাল সজ্জাত সজ্জিত আছে গতিকে 1 বাই আর আহি আছে মাল্টিপ্লাইড বাই সব রুধৰ মান যেটো একেটাই আমি যেটো না জানো এটা কথা কিমানটা রুট সংযোগ কৰিছে কিমানটা রুধক সংযোগ কৰিছে যেটো না জানো গতিকে ধৰি লৈছো আমি n টা রুধক সংযোগ কৰিছে অৰ্থাৎ 1 ডিভাইডেড বাই 176 প্লাস 1 বাই 176 প্লাস 1 বাই 176 এনেদৰে গৈ আছে কিমানটা আমি না জানো 5টা 6টা 7টা 8টা একো আমি না জানো গতিকে আমি না জানো যেটো কোয়ান্টিটিটো গতিকে আমি n ৰ দ্বাৰা তাক ডিনোট কৰিছো অৰ্থাৎ আমি বিবেচনা কৰিছো যে ইয়াতে n টা রুধকক সজ্জিত কৰা হৈছে এতিয়া n ৰ মান যদি মই ফাইন্ড কৰিবলৈ বিচাৰো তেতিয়া হলে কিমান হ'ব এই 176 টো এফালে ডিভাইড হৈ আছে কিফালে গলে কি প্ৰডাক্ট হৈ যাব অৰ্থাৎ 176 আৰু ইফালে ইতিমধ্যে আমি পাইছো যে r ৰ মান কিমান আমি গম পাইছো r ৰ মান হৈছে 44 এতিয়া ইহৰক যদি কেনসেল কৰিব ট্ৰাই কৰো তেতিয়া হলে কিমান বাৰ যাব কেনসেল কৰিলে 4 এৰে ইয়াক যাব 11 টাইম 4 এৰে ইয়াক যাব 4 4 = 16 4 4 = 16 11 এৰে 4 টাইমস অৰ্থাৎ আমি কব পৰা হলো আমাৰ বাবে 4টা ৰুধক 176 উমৰ 4টা ৰুধক যদি আমি সমান্তৰাল সজ্জাত সজ্জিত কৰো তেনেহলে 220 ভল্টৰ লাইন এটাত 5 এম্পিয়াৰ বিদ্যুৎ প্ৰবাহ পোৱা যাব খুব নিশ্চয়কৈ তোমালোকে খুব সুন্দৰভাৱে এই কুৱেশ্চনটো কেনেদৰে সলভ কৰিছো বুজিছা ইয়াৰ পিছতো আমি এনেধৰণৰ চেপ্টাৰটোৰ পৰা কিছুমান ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট কুৱেশ্চন বিচাৰি তোমালোকৰ মাজলৈ পুনৰ আহি থাকিম এতিয়া আমি আজিলৈ সামৰিছোঁ ইয়াৰ পিছত আমি বিষয় কৰি ডিছকাছ কৰিবলগীয়া বিষয়বস্তু আমি পুনৰ মেথছলৈ যাম তোমালোকৰ মেথছৰ এটা চেপ্টাৰ তোমালোকৰ বাবে সাজু কৰা হৈছে খুব কম সময়ৰ ভিতৰতে তোমালোকে সেই ভিডিঅ'টো চাবলৈ পাবা গতিকে ভিডিঅ'বোৰ কেনে লাগিছে নিশ্চয়কৈ কমেণ্টত জনাবা আৰু লাইক আৰু শ্বেয়াৰ কৰিব একেবাৰে নাপাহৰিবা থেংক ইউ